নমস্কাৰ বন্ধুসকল, কুলদীপ লগৰ আন্তাপ লগলে আকৌ এবাৰ আদৰণি জনাইছোঁ। তো আজি মই আৰু কল্যাণ গৈ আছোঁ গুৱাহাটীলৈ, তেজপুৰ টু গুৱাহাটী আজি যাই থ'ব। তো পুৰা ৰাতিপুৱাতে ওলাইছোঁ 5টা বজাত ওলাই, আৰু এতিয়া কলিয়াব পাৰ হ'লোঁ। আৰু এতিয়া পুৰা ফুল স্কুটি ৰাই থ'ব, স্কুটিত যাম গুৱাহাটীলৈ। এইফালে আছে কল্যাণ, তো এতিয়া কল্যাণ আৰু মই গৈ আছোঁ গুৱাহাটীলৈ। আৰু এতিয়া ইয়াৰ পৰা ভালকৈ পুৰা ৰাইডটো ষ্টাৰ্ট হ'ব। তো এইফালে আমি এতিয়া স্কুটিত যাম, স্কুটি পুৰা ফুল লোডেড হৈ আছে, আৰু এইখন হৈছে কল্যাণৰ স্কুটি। তো এইফালে 2টা বেগ আৰু ডিকি পুৰা ফুল, তো এইটো চাওক পুৰা লোডেড হৈ আছে। তো এতিয়া স্কুটিত যাম, যিহেতু অলপমান ভালকৈ লাহে ধীৰে যাব লাগিব, আৰু মানে প্ৰায় 50-60 কিলোমিটাৰ মূৰে মূৰে মানে ব্ৰেক দিব লাগিব অলপ। তো এতিয়া ব্লকটো চাই যাওক, পুৰা লাষ্টলৈকে চাওক। তো এইফালে আমি নিচা আৰ্মি কেম্প পাইছোঁহি, এইফালে আৰ্মি কেম্প আছে। ৰাস্তাটো অলপ অলপ মানে বেয়া, তাৰ মাজে মাজে ভাল হৈ যায় ৰাস্তাটো। এই চাওক মানে বনাই আছেতো, তো মাজে মাজে বেয়া আৰু মাজে মাজে ভাল হৈ যায়। আৰু এইফালে চাওক, এয়া নিচা আৰ্মি কেম্পৰ গেট, নিশা মিলিটাৰী ষ্টেচন। মানে ৰাস্তাটো চাওক কি ধুনীয়া ৰাস্তা বনাইছে, পুৰা ফিনফিনীয়া মানে ৰাস্তা হৈছে, আৰু একেবাৰে এটা স্পীডতে গৈ থাকিব পাৰিছোঁ। আৰু এইফালে বিদ্যুৎজয় মন্দিৰলৈ যায়, এইটো ৰাস্তাটো বিদ্যুৎজয় মন্দিৰলৈ যাব পাৰি। আৰু এতিয়া আমি পাইছোঁহি পুৰণি গুদাম, তো নগাঁও বাইপাছ পাম, আৰু বেছি নাই 6-7 কিলোমিটাৰ আছে। এতিয়া পৰা মজা লোকেশ্যন এটা ৰখিছোঁ চাহ খাবলৈ, মানে লোকেশ্যনটো চাই পেলাই ৰখিছোঁ। এইটো চাহ লোকেশ্যন কি ধুনীয়া, পিছফালে এইফালে পুখুৰী টাইপৰ এটা আছে, আৰু পুৰা লোকেশ্যনটো ধুনীয়াকৈ। এইখন দোকানত চাহ দিবলৈ কৈছোঁ, তো চাহটো আহি আছে, আৰু এইফালে আমি বহিছোঁ চাহ লোকেশ্যনটো। কি ধুনীয়া লোকেশ্যন, লোকেশ্যনটো চাই পেলাই ৰখিছোঁ। তো আমি তেজপুৰৰ পৰা প্ৰায় 100 কিলোমিটাৰ আহিলোঁ, তো ইয়াৰ পৰা 20 কিলোমিটাৰমান গ'লে জাগীৰত পাই যাম। আৰু জাগীৰতো ৰখিম, তাত কিবা ভালকৈ এটা খাব লাগিব, পৰঠা বা এনেকুৱা। ইয়াত খালী ইয়াত অকল খালী চাহ আছে, তো খালী চাহ খাম। আৰু চাওক লোকেশ্যন খুব বঢ়িয়া। চাহটো দিলেহি লাল চাহ দিলে, মই গাখীৰ চাহ বুলি ভাবিছিলোঁ, গাখীৰ চাহ নাই নিদিলে, লাল চাহ খাই আছোঁ। তো এতিয়া ইয়াৰ পৰা ওলালোঁ, আৰু এতিয়া আমি জাগীৰৰ ফালে গৈ আছোঁ, তো নেক্সট জাগীৰতো ৰখিম। তো ইয়াত ছাইনবোৰ্ডত লিখা আছে গুৱাহাটী ইয়াৰ পৰা 78 কিলোমিটাৰ আৰু জাগীৰত 24 কিলোমিটাৰ হয়। তো এইটো চাওক কি আল্টিমেট ভিউ, তো এইখিনিৰ পৰা মানে জেগাটো পুৰা মজা মজা ভিউ পায় ইয়াৰ পৰা, ইমান ধুনীয়া ভিউ হৈ আছে চাওক। ওকে, তো আমি এইফালে ৰখিছোঁ, আৰু এইফালে পুৰি অৰ্ডাৰ দিছোঁ, তো পুৰি খাম, পুৰা ভালকৈ পেটটো ভৰাই লওঁ পুৰি খাই পেলাই। তাৰপিছত ইয়াৰ পৰা আমি ইয়াকে ডাইৰেক্ট গুৱাহাটী ৰখিম, আৰু নেক্সট ক'তো ৰখা নহয়। এইফালে আমি আমাৰ আহি গ'লে পুৰি, আৰু এইফালে ইয়াৰ ঘুগুনি দিছে, তো পুৰা মজাকৈ খাই লওঁ। তো এতিয়া আমি আহি আহি ৰখিলোঁ নেলিত, তো ইয়াত আমি চাহ আৰু লুচি খাই ল'লোঁ। তো এই জেগাখিনিও ভাল আছে, পুৰা হাবি টাইপৰ জেগা। এতিয়া আমি ডাইৰেক্ট গৈ থাকিম, গৈ পেলাই য'ত ভাল লোকেশ্যন পায় তাত উঠিম, নহ'বা ডাইৰেক্ট ডেষ্টিনেশ্যন চব ব্লকটো চাই যাম। তো আমি অলপমান আগতে মৰিগাঁও ডিষ্ট্ৰিক্ট এণ্টাৰ কৰিছিলোঁ, আৰু এইখন চাই ফুল আছে গ্ৰেণ্ড হৰ্ণবিল পাৰ্ক।
গেটৰ এতিয়া আমি জৰাবাত পাৰ হলো জৰাবাতৰ পৰা এতিয়া খানা পাৰ পামগৈ আৰু তো এতিয়া আমি ৰখিছোঁ তেল ভৰাবলৈ তেলটো অলপমান ফিল আপ কৰি ল'ব তাৰপিছত ইয়াৰ পৰা আমি ডাইৰেক্ট যাম খানা পাৰ তাৰপিছত জালুকবাৰী তেল ভৰাবলৈ ৰখিছে তো তেলটো এতিয়া ভৰাই লওক আৰু ইয়াৰ পৰা আমি ডাইৰেক্ট যাম জালুকবাৰী তো আজি আমাৰ টোটেল ৰাখি হৈছে 200 কিলোমিটাৰ তো আজি আমি পুৰা 200 কিলোমিটাৰ একচুৱেলি তেজপুৰ পৰা গুৱাহাটী তো আৰু প্ৰায় এঘণ্টামানৰ পাছত পাই যাম 1 ঘণ্টা 30 মিনিট 1 ঘণ্টা পিছত পাই যাম তো এইফালে এইটো তেল দিব এইটো মেঘালয় আণ্ডাৰত পৰে এইটো চাইড আসাম হয় আৰু এইটো চাইড মেঘালয় তো আমি ওলাইছিলোঁ 5:11 আৰু এতিয়া বাজিছে 9:40 তো 9:40 পাইছোঁহি যোৰাবাদ মানে খানা পৰা পাম আৰু আমি ওলাইছিলোঁ 5:11 তো প্ৰায় এতিয়ালৈকে অহা হ'ল আমাৰ 180 কিলোমিটাৰমান অহা হ'ল আৰু আৰু 20 কিলোমিটাৰমান বাকী আছে তো এইফালে এইটো এইটো ৰাস্তা USTM যায় USTMৰ ৰাস্তা আৰু এতিয়া আমি খানাপাৰা এণ্টাৰ কৰিম আৰু খানাপাৰা এণ্টাৰ কৰোঁতে পূৰা জাম পাই গৈছে এতিয়া পূৰা ট্ৰেফিক জাম লাগি আছে এতিয়া